অসম বিধানসভালৈ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ভোটদানৰ বাবে আহিছে শাসক বিৰোধী ৰিজনৰ পাছত সিজন বিধায়ক। ভোটদান কৰিবলৈ আহিল বিধায়ক অখিল গগৈও। বিধানসভা চৌহদত প্ৰৱেশ কৰিয়েই অখিল গগৈৰ বিস্ফোৰণ। বিজেপিয়ে আদিবাসীৰ ট্ৰাম্প কাৰ্ড খেলিছে। দ্ৰৌপদী মুৰ্মু আদিবাসী হয়নে? বিজেপিৰ এয়া ঘৃণনীয় ৰাজনীতি। বিজেপিয়ে এতিয়া আদিবাসীৰ ট্ৰাম্প কাৰ্ড খেলিছে, কিন্তু যিগৰাকীক তেওঁলোকে উঠাইছে তেওঁ আচলতে আদিবাসী হয়নে? দ্ৰৌপদী মুৰ্মু তেওঁ আদিবাসী হয়নে? তেওঁ এগৰাকী অভিজাত মহিলা, যিগৰাকী মহিলা নিজে ৰাজ্যপাল আছিলে, যিগৰাকী এম এল এ আছিলে বহুদিন ধৰি, যি ৰাজ্যপাল আছিলে, তেওঁক যদি আদিবাসীৰ ট্ৰাম্প কাৰ্ড খেলিবলৈ যোৱা যায়, অত্যন্ত উচ্চ মানে অভিজাত এগৰাকী মহিলাক তেওঁক লৈ আজি আদিবাসীৰ যি ট্ৰাম্প কাৰ্ড খেলা হৈছে, তেনেকুৱা ৰাজনীতি, ঘৃণনীয় ৰাজনীতি। এন ডি এৰ সমৰ্থিত প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক লৈ অখিল গগৈয়ে কৰা মন্তব্যৰ পাছতেই প্ৰতিক্ৰিয়া বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ। অখিল গগৈৰ লগত প্ৰায়ে বাকযুদ্ধত লিপ্ত হোৱা বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ পোনপটীয়া আক্ৰমণ অখিল গগৈক। মানে অখিল গগৈ এইটো মালটো একো নাই, ইয়াত এই মাথাটোত একো নাই, মানে মালটো নাই বুলি কৈছোঁ মই, সেইকাৰণে এইটো কৈছে। কাৰণ অখিল গগৈ তেওঁৰ দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানীৰ তুলনাত নাহে, মানে দ্ৰৌপদী মুৰ্মু ডাঙৰীয়ানী ইয়াত, আমি চাগে অকণমান দূৰত থাকিম, অখিল গগৈ বহুত পিছত থাকিব। মুৰ্মু ডাঙৰীয়ানী যেতিয়া ৰাইজৰ সেৱা কৰা আৰম্ভ কৰিলে, অখিল গগৈ চাগে তেতিয়া দেউতাক মাকে বিয়াই পতা নাছিল, তেওঁ জন্মই হোৱা নাছিল। সেই অখিল গগৈ গোটেই চাহ জনগোষ্ঠীৰ আদিবাসী বাগান অঞ্চলৰ পৰা তেখেত মানে পিটন পাব এনে এটা মানে দশা হ'ব যদি বাগানত প্ৰৱেশ কৰে। অখিল গগৈৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী পীযুষ হাজৰিকাৰো। এটা জাতিক অপমান কৰিছে অখিল গগৈয়ে। আদিবাসী হিচাপে ৰাজ্যপাল হৈছিল দ্ৰৌপদী মুৰ্মু। ক'ব নাপায়, এইটো একদম ক'ব নাপায়, এইটোতো এটা জাতিৰ প্ৰতি অসন্মান হৈছে, এইটো এটা জাতিৰ প্ৰতি অসন্মান হৈছে। মই এইটো অখিল গগৈ ডাঙৰীয়াই কিয় কৈছে নাজানো, কিন্তু তেখেতে এনেকুৱা কথা ক'ব নালাগে। ক'লে মানুহৰ কি হয়, মানুহক সাম্প্ৰদায়িকভাৱে যদি আমি এনেকৈ কথা বতৰা কওঁ, আমাৰ সামাজিক বাতাৱৰণ নষ্ট হয়। তেনেকৈ নক'বলৈ মই অখিল গগৈ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে তৎপৰতা শাসক বিৰোধী সকলোৰে, তাৰ মাজতেই অখিল গগৈৰ এই মন্তব্যই বহন কৰিছে যথেষ্ট তাৎপৰ্য। ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু আৰু ফ্ৰিগোৰ সহযোগত হিমাংশু চহৰীয়া আৰু ৰঞ্জন চাহুৰ ৰিপৰ্ট, অসম লাইভ 24।